Hello everyone, selamat malam. Jono Sumura nanti nonton video loh. Aro bortoman asumu ya, amas CEO kusikor goro, tem mobile master loh. Aro ifale asa amar Bhargav. Mane aji mu ya ta birat dengar hopot khalu robo. Mane ajir por amu kunu dona tamul samul lahau. Hekane dat kete aji olapan sabha gori. Oi hekane aji nolbari ahilu. Aro ifale apni odhun apni suli ya dal katpo. Nakatu mu suli. Kyo? Bahu dan bahas. Ya kuri mai galia bari ese dunia. Suli tuli nakte. Dunia laga ese jongga hurani ende ene koi mane jole mur pura. Wah, dekse to eti ami goyo so mane mutat keta olaman safa guru ala aklai jaba karone las lage na to hei kale duta mul logo loi isu ar pali pori daina tabla duta loi losu eti goyo so direct Phailina dental clinic ot mane tat goi pele Phailina baidi olaman safa goi dibo dok aro mane amar kousikor ghor tu imane beshi bhitor mane Nolbarir pora pray ar 20-25 kilometer man bhitor ghumi aiba lage hetu attention Aduh, boy-boy kayak buhi lulu, hari ini pasti loisi soksun pura, ekdom injection on di sana dupto napa? Aku tuh mana, oleh nopo, বহুত অপেক্ষারন্তত মই দাঁত কেটা সাফাই কল চাব পারে আপোনালকে এইয়া এৰে আগতে আজিৰ পৰা তো আৰু হপতে হাইছো কোনো ধৰণৰ তামুল সামুল মই ৰাখাও আৰু এনেকুৱা ধৰণৰ কিয় হয় ন এইফালে আগতে সিনাকি কৰি দিছো এইফালে আছে আমাৰ ডক্টৰ ফায়লিনা ভৰদ্বাজ দাঁত কেটা আছে মোৰ এইফালে কলা কলা টাইপ হৈছে এটো কি একচুৱালি কি হয় লেটাৰা হোৱাৰ বহুত কাৰণ থাকে তোমাৰ তো মেইনলি লেটাৰা হৈছে তুমি গুটখা খোৱা পান মছলা তামুল খোৱা কৈ দিছো সেইকাৰণে হৈছে তোমাৰ আৰু বহুত দিন হৈ গ'ল তুমি মানে চাফ কৰাই নাই চাফাটো একচুৱালি ওৱান ইয়াৰৰ মূৰত কৰিব লাগে এক বছৰৰ মূৰত কৰিব লাগে এবাৰ হ'লেও আৰু আৰু মেইন কথাটো হ'ল কি এতিয়া এইবিলাক বস্তু গুটখা পান মছলা এইবিলাক বস্তু এৰাই কেনেকৈ গুটখা সুটখা এবিলাক বস্তু হসাকে না খাবো মানে বহুত প্রবলেমে দেখা দিয়ে আজি মো জিখিনি হইছে বা এফালে আছে আমার কোশিক দা জিখিনি প্রবলেম হইছে এটা বস্তু মই আপনা লগে এটা ভিডিওর মাধ্যমে কব নোৱাৰো কিন্তু এটাই রিকুয়েস্ট করিম এবিলাক বস্তু না খাবো হসাকে বহুত বেয়া বস্তু মোর আজি সেনেকুয়া ধরনের ময়লা মো দাঁতর পৰা উলাইছে না মই পাগলা হৈ গৈছো তো মো তো না খাওয়ে এইবিলাক বস্তু বাদ দিলো আৰু আপনা লগে আমি আজিৰ পৰা তো বাদে দিলো তো এতিয়া ভাই মই যাব লাগে কারণ কিয় জানা না আজি আমার কনিমারা হবার লাস্ট দিন আজি ব্ল্যাক এন্ড হোয়াইট আইব তার সরুকে এখন প্রোগ্রাম হবো তাক লগে যাও তুঙ্গ খরুক যা বাই বাই ডাইরেক্ট লক পাম আরো আহাব রকি মেলে লক পাম দে
biar tuh lokpa me baru enak kota deh ya. Atau nolbari pora ulah elu ini aku ya suka rot. Mana tanda lagi sih tisat pindi bela isu koi bela kapus sabur pindi direct kamu lagi mau fan kono. Ya tuh ahiya sih black and white jote. Tadi aro doro ekorta mana bisa ahiya bapu. Kita mau koi itu direct koro. Solo. Hours later. To bahut apokkhar antot e phale aigol amar bikas are e phale aigol tidip are e phale ase ranjan jandip are e phale amar sur mane gote geita aigol aro aji yotor program ase baki first time koni mara dai phale kane anubhav apnalo jaga tor koni mara yes aji koni bhangim moi tate ki hobo e to koni bhangi monsot koni bhangi re koni mara na na bhanga ek kotha hetu hoi paru aro আৰু এটা আপোনালোকক মই ইম্পৰটেন্ট কথা হ'লো এই সভা পূজা এই বিলাক বস্তু আগতেও তো চাইছিল হৰু থাকতে আপোনালোকে চাইছিল না ওকে না সামি হৰু মার্চ মানে কি সাধাৰণ লছত লুকাই লুকাই লগ হৈছিল আৰু আৰু আজি আপোনালোকে সেই সভাত প্ৰগ্ৰাম কৰে প্ৰগ্ৰাম কৰোঁ অ একচুৱালি কি জানা মোৰ এটা কথা না কওঁ মাদারে মোক ৰাস্তা বনাইছিল নলবাৰী মানে মোক একচুৱালি চশমা লাগে মায়ে কৈছে চশমা কি কৰবি এতিয়া মোক চশমা লাগে চশমা তো দিম বুলি কৈছে কিন্তু নিদিলা মোক খঙতে আমাক গুচি গেছিলো দাউৰি দাউৰি মই কৈছো মই ঘৰত যাওঁ নলবাৰীৰ পৰা মোৰ ধমধমাকলেই ঘৰ বহুত দূৰ তাৰপিছত মায়েদাৰে আৰু মোক দাউৰি জানে গোটাই কেইটাই মানে মোৰ আলহী চালহী আছে গোটাই কেইটা মাতি আনি কিনে মোক চশমা য'ত দিছে সেই ঘটনাটো মই আজিও পাহৰিব পাৰো আৰু কিন্তু আজি ইয়াৰ লগত দহযোৰ চশমা আছে একযোৰ আছে মই এতিয়াও পিন্ধি দেখুৱাই দিম চশমা দেখাই দিম চশমা দেখাই দিম এই যে মোৰ গাড়ী পেঞ্চে নেকি এই সুর চশমা মোৰ কাবাৰ হলি হল পিন্ধা চশমা মই চশমা লাভাৰ আৰু এইফালে ইহঁতক চাহটা দি ললো ভালকে চাহ দিছো দে নহলি তহঁতে আৰু কবি না বুলি একো নিদিলি সেইকাৰণে মই ভিডিঅ' দেখি দিছো ভাতৰ যোগাৰ মানে ভাতৰ যোগাৰো কৰিম চবৰে যোগাৰ হ'ব ফাৰ্ষ্ট চাহখিনি খাই লৈ ভাল হৈছে না এনে বঢ়িয়া বঢ়িয়া হৈছে না 100% বেটাৰ যেন লাগিছে দে এটা খাই লওক পগলাকছে বিদ্যা কৈছো হা সিৰিয়াছলি পগলাকছে কি হবি এতিয়াতো কেমেৰাখন নগৰবি মই কথা খাম তো এতিয়া চাহটা খাই পেলাই ওলাই আহিলো আৰু এতিয়া ময়ো গাড়ী ইহঁতৰ লগত বহি পেলাই ডাইৰেক্ট কণিমাৰা গাঁৱৰ সভালৈকে যাওঁ মানে ইহঁতৰ আজি প্ৰগ্ৰেম আছে না আৰু কাই চলি আছে গাড়ী ভালকে চলাবি কিন্তু যুগল চুৰ আৰু এইফালে আছে বিকাশ চুৰ বিকাশ চুৰ এইফালে ৰঞ্জন এইফালে জানদীপ আৰু তেদি বিহাৰী ক'ত আছো মই আছো তো এনেকৈ গৈ আছোঁ গাঁৱৰ সভালৈকে মানে আমাৰ ঘৰৰ পৰা বহুত বেছি দূৰ নহয় ক'ৰবাত 2 মিনিটৰ ৰাস্তা আৰু আৰু এনেকৈ আহি পালোঁ গাঁৱৰ সভা আৰু মানুহ পূৰা ভৰ্তি হৈ গৈছে আৰু ইহঁতৰ ষ্টেজত উঠিব ৰখি আছে তো এনেকৈ বহুত অপেক্ষাৰ অন্তত উঠি গ'ল ব্লেক এণ্ড হোৱাইট মানে তিদীপ বিহাৰী আৰু আমাৰ বিকাশ ডাঙৰীয়া ছাৰ তো ইহঁতে অলপমান এতিয়া কৰিব আৰু চাই থাকক আপোনালোকে আৰু এনেকৈ দুইটাকে ষ্টেজত উঠাই পেলাই সম্বৰ্ধনা দি ল'লে আৰু এতিয়া হ'ব মেইন ধামাকা চাই থাকক আপোনালোকে প্ৰথমে মানে কণিমৰা সৰ্বোদয় সংঘৰ সমূহ সদস্য আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ যে ইমান ধুনীয়া অনুষ্ঠান এটা আমাক নিমন্ত্রণ জনাইছে আর ইমান এটা মানে মঞ্চ উদ্বোধন আজি জীবনত ফার্স্ট কৰিছো মনত থাকব জীবনত মনত থাকব যে এখন এইখন স্টেজত জীবনত প্রথম মঞ্চ উদ্বোধন করল আর আজি এইখন অনুষ্ঠানত আহার মানে সৌভাগ্য হল আমার সুমন বিদুর ভাই সুমন বিদুর ভাই উৎপলদা উৎপলদা আর সুমন বিদুর ভাই মোক ফোন কৰিছিল দয়ে আর সঁচাকৈ ভাল লাগিল তো আমি এটা কিবা অলপ করবার চেষ্টা করি মই ফুটবল খেলি আছো ফুটবল খেলি আছা তে হ্যাঁ কিনা বাদ দিবা সিরিয়াস এটা কথা বলেছিল কি কি মানে তোর গার্লফ্রেন্ডে বেলে বলে ঘুরি আছে মোর গার্লফ্রেন্ডে বেলে বলে ঘুরি আছে অ কি গ ফসা বসিল পূজা অঙ্কিতা মিনাক্ষী কুন্তু তো এনেকৈ পূজা অংকিতা মিনাক্ষী কথা কৈ পেলাই এনেকৈ লাষ্টত প্ৰগ্ৰেমখন সামৰণি মাৰিলে ইহঁতে ধুনীয়া প্ৰগ্ৰেম কৰিছে সকলো কণিমাৰাবাসী ৰাইজেও বহুত বেছি ভাল পাইছে তো আহাৰ ফাংচন হে হৈ গ'ল ভাই ফাংচন কৰি কেনে লাগিল ফাৰ্ষ্টতে কথা ভাল লাগিল বহুত ভাল লাগিল ৰাইজৰ মৰম কেনে পাইছা আৰু মানে ৰাইজ মানে কমিটিখনক বহুত ভাল লাগিছে তো বহুত ভাল লাগিল ভৱিষ্যতে আৰু আহিম ইয়াতে জনসেৱাৰ কাম কৰি যাওক আৰু গোটেইখিনি কাম সুকলমে কৰক যাতে জনসাধাৰণৰ লগত
মিসবিহেভ নকৰে এইটোৱে মই আপোনালোকক কবলৈ বিচাৰিছো হেইটোৱে হেইটোৱে সদায় মিলি থাকিব লাগে হেইটোৱে আৰু যদি ভিডিওটো চাই পালে ভাল পাইছে তেনেহলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি থৈ দিব ধন্যবাদ জয় অসম